ভিডিঅ'টো দেখি আপোনালোকে গমেই পালে আৰু বহুতে হয়তো খাই ভাল পায় আৰু বহুতে হয়তো বেয়া পায় আমাৰ এইটো চাইডে বিশেষ নাপায় য'ত আমি বজাৰৰ পৰা কিনি আনিব লাগে আৰু নহ'লে এতিয়া আমি গ'লোঁ মাটো বাহঁতৰ ঘৰত আৰু দাদা মই আমি গোটেইকেইটা লগৰ কেইজনো গ'লোঁ আৰু ভাইটিকেইটাও গ'ল গৈ পিনে বিহুৰ সময়তো ভিডিঅ' আচলতে আপোনালোকৰ আগত সময় পোৱা নাছিলোঁ কাৰণে আজি মই আপোনালোকৰ আগলৈ দি দিলোঁ আৰু যিহেতু মই ভিডিঅ' দিবই পৰা নাই ব্লগ ভালদৰে কাৰণ ব্যস্ত হৈ থাকোঁ ইফালৰ পৰা ইফালে ডিউটি ঘূৰিয়ে ফুৰা হৈছে তাৰ মাজতো আপোনালোকে মোৰো ছাপৰ্ট কৰি আছে ইমান ধুনীয়াকৈ আৰু ভিডিঅ'টো চাওক কেনেকুৱা লাগিলে কমেণ্ট কৰি জনাব যদি ভাল লাগে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিওঁ আৰু যদি এপ পেজত চাইছে পে'জটো ফ'ল' কৰি দিব আৰু অন্তৰৰ পৰা সকলোকে ধন্যবাদ এইদৰে মৰম চাপৰ্ট কৰি থকাৰ বাবে তেতিয়াহ'লে কিদৰে আমি বনালোঁ খালোঁ চকা এয়া হৈছে পলু মানে ইয়াৰ ভিতৰত আছে পোকটো যিটো আমি খাম আৰু এয়া হৈছে মাদবা মাদুবাৰ হাতত আৰু মাদুমাহঁতৰ ঘৰতে গৈ এয়া বিহুৰ সময়ত উৎপাত আৰু এইফালে মানে আমাৰ পাটনাৰকেইটাই ৰৈ থকা নাই সিহঁতে একদম কাম আৰম্ভ কৰিয়ে দিলে আৰু এই বাঁহটো যেন এইবিলাকো বহুত দাম এইটো কি বুলি কয় মোক কমেণ্ট কৰি জনাব ইয়াৰ পৰাই মানে বহুত কাপোৰ চাপোৰ কিবাকিবি বয় চাগে মই যিটো ভিডিঅ'ত দেখিছোঁ ইমান ইয়াৰ বিষয়ে নাজানো আপোনালোকে যিসকলে জানে মোক এবাৰ মানে ক'ব আৰু এইটো ছবছৰমান হ'ল নোখোৱা আজি খাম তেতিয়াই এটকা আছিলে এতিয়াতো দামো হ'ল আৰু এইটোৱেই হৈছে পোকটো কোনে কোনে খাই ভাল পায় ক'বচোন আৰু কোনে কোনে বেয়া পায় আপোনালোকেও ক'ব আৰু যিহেতু এইফালে মানে মাটোবাৰ হাজবেণ্ড ডিপুদা এইফালে পূৰা মাংস বনাই আছে লোকেল শুকান মাংস আৰু এইফালে গানত একদম আমি পূৰা ব্যস্ত আৰু যিসকলে নাজানে মানে এইখিনি বইল কৰি ল'ব লাগে হাফ বইল কৰি ল'ব লাগে আৰু তাৰপিছত ইয়াৰ ভিতৰত এটা মানে কি পেটু থাকে সেই পেটুটো মানে এইটো উলিয়াই ল'ব লাগে তাৰপিছত এইটো দুফাল দুফাল কৰি আপোনালোকে ভাজিব আৰু ফাইনেলি মাটবাৰে ভাত উলিয়াই দিলে আৰু এইফালে জালুক দিয়া মাংস এইফালে আজি কোনে পায় আৰু আজি এচাত দিম আৰু এইফালে আমাৰ দাদা মানে সি জালুক খাব নোৱাৰে মানে আমি কি কওঁ অঁ খোৱা ঘৰ যদি আমাৰ পেচা চেচা অলপ যেন থাকে বুলি উঠি যায় বুলি ভয় লাগে আৰু এইফালে আমাৰ পোৱালিকেইটাও আছে কুৰা এতিয়া আমি দবাই দিওঁ আৰু যিয়ে ন ভাল লাগিলে এনেকৈ আপোনালোকেও ট্ৰাই কৰিব আৰু বিশেষ নকওঁ এটা কথাই ভাল লাগিলে আগৰ এটা পুৰণা সম্পদ যিটো লাহে লাহে হেৰাব ধৰিছে সেই সম্পদটো যে এতিয়াই জীয়াই ৰাখিছে সেইটো ডাঙৰ কথা আৰু যিসকলে ভিডিঅ'টো শেষলৈকে চাই আছে আপোনালোকক বহুত বহুত অন্তৰৰ পৰা ধন্যবাদ এনেকৈ মৰম চাপৰ্ট কৰিব আৰু ভগৱানে আপোনালোকৰ পৰিয়ালটো সদায় ভালে ৰাখক তাৰে কামনাই পুনৰ আন এটা ভিডিঅ'ত আপোনালোকে সকলোকে লগ পাম তেতিয়াহ'লে আজিলৈ বাই বাই আপোনালোকক